আজ বলে মিয়া হকলক তুচ্ছতা চিল্ল করি মিয়া জাতিক ধ্বংস করিছে। মিয়া শব্দটো আনি হিন্দু মুসলমানৰ ৰাজনীতিত ব্যৱহাৰ কৰিছে। আজমলক এইদৰে কঠোৰ সমালোচনা কৰিলে মিয়া পৰিষদে। আৰু মিয়া নহলে গুৱাহাটী নচলে, মিয়া নহলে অসম নচলে, এই ধৰণৰ যি অদ্ভুত কথা কৈছে। দীৰ্ঘ সময়ৰ সংগ্ৰামত মিয়া পৰিষদক বা মিয়াক সদায় তুচ্ছতাচিল্য কৰি মিয়াসকলক 15 বছৰে বদৰুদ্দিনৰ UDF-এ বিধ্বস্ত কৰি পেলাইছে। এতিয়া আকৌ মিয়াসকলৰ ডিঙি কাটা ৰাজনীতি আৰম্ভ কৰিছে আৰু মিয়া শব্দটো আনি হিন্দু মুছলমানৰ ৰাজনীতিত ব্যৱহাৰ কৰিছে। গৰিয়া উন্নয়ন পৰিষদ আৰু মৰিয়া উন্নয়ন পৰিষদে এক যৌথ সংবাদমেল পাতি বদৰুদ্দিন আজমলক চূড়ান্ত বিভ্ৰান্তকাৰী আখ্যা দি আজমলে বিভাজনৰ ৰাজনীতি অনা বুলি মুকলিকৈ অভিযোগ কৰে। আজ বোলে মিয়াসকলক তুচ্ছতাচিল্য কৰি মিয়া জাতিক ধ্বংস কৰিছে। মিয়া শব্দটো আনি হিন্দু মুছলমানৰ ৰাজনীতিত ব্যৱহাৰ কৰিছে। আজমলক এইদৰে কঠোৰ সমালোচনা কৰিলে মিয়া পৰিষদে। আৰু মিয়া নহলে গুৱাহাটী নচলে, মিয়া নহলে অসম নচলে, এই ধৰণৰ যি অদ্ভুত কথা কৈছে। দীৰ্ঘ সময়ৰ সংগ্ৰামত মিয়া পৰিষদক বা মিয়াক সদায় তুচ্ছতাচিল্য কৰি মিয়াসকলক 15 বছৰে বদৰুদ্দিনৰ UDF-এ বিধ্বস্ত কৰি পেলাইছে। এতিয়া আকৌ মিয়াসকলৰ ডিঙি কাটা ৰাজনীতি আৰম্ভ কৰিছে আৰু মিয়া শব্দটো আনি হিন্দু মুছলমানৰ ৰাজনীতিত ব্যৱহাৰ কৰিছে। গৰিয়া উন্নয়ন পৰিষদ আৰু মৰিয়া উন্নয়ন পৰিষদে এক যৌথ সংবাদমেল পাতি বদৰুদ্দিন আজমলক চূড়ান্ত বিভ্ৰান্তকাৰী আখ্যা দি আজমলে বিভাজনৰ ৰাজনীতি অনা বুলি মুকলিকৈ অভিযোগ কৰে। ইউজ দেছ ইউজ 18 নৰ্থ ইষ্ট।